নিশ্চয়কৈ পুৰুষৰ সমানে সমানে মহিলাসকলো যিকোনো কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰে। তাৰ জ্বলন্ত উদাহৰণ দাঙি ধৰিছে গহপুৰ ককিলাৰ 2 নং নাহৰণিৰ কেইগৰাকীমান মহিলাই। 5 বিঘাকৈ পৰিসৰৰ ভূমিত তেওঁলোকে বিধে বিধে ৰবি শস্যৰ খেতি কৰিছে। সতীৰ্থই দেখা পাব এই মুহূৰ্তত এয়া দৃশ্য, তেওঁলোকে হাতত কোৰ লৈ নিজেই কৰ্মত নামি পৰিছে। এয়া এক কৰ্ম সংস্কৃতিৰ সুন্দৰ নিদৰ্শন। বিধে বিধে তেওঁলোকে কবিৰ খেতি কৰিছে, আলুৰ খেতি কৰিছে, বিলাহী কৰিছে, মুঠৰ ওপৰত খেতিৰ ওপৰত খেতি তেওঁলোকৰ। আৰু তেওঁলোকে স্বনিৰ্ভৰশীলৰ যি উৎকৃষ্ট নিদৰ্শন সেয়া দাঙি ধৰিছে। কাৰোলৈ বাট নাচাই এনেদৰে তেওঁলোকে হাতত কোৰ লৈ এনেদৰে তেওঁলোক কোৰ মৰাত ব্যস্ত হৈ আছে। আপোনাৰ ওচৰলৈ আহিছোঁ, মহিলা হৈও এইখিনি কেনেদৰে সম্ভৱ হৈ উঠিছে? মহিলা হ'লেও কিছুমান কাম কৰিব পাৰে, কাৰণ আজিকালিতো পুৰুষৰ সমানে মহিলাও আগবাঢ়ি যাব লাগিব। এজনৰ ইনকামত ঘৰখন নচলে, সেইটো কাৰণে আমি ভাবিলোঁ কি, ঘৰুৱাভাৱে যদি আমি কিছুমান অৰ্গেনিক পদ্ধতিত খেতি কৰিব পাৰোঁ তেতিয়া কি হয়, আমাৰতো আজিকালি ৰাসায়নিক সাৰ ব্যৱহাৰ কৰিয়ে খেতিবোৰ কৰে। তাৰপিছতে ঘৰুৱাভাৱে মানে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰাৰ ফলত মানুহৰতো আজিকালি বেমাৰ আজাৰৰ কাৰণে মৃত্যুমুখতে পৰিছে, কাৰণ আমাৰ খাদ্যৰ ওপৰতে সম্পূৰ্ণ নিৰ্ভৰ কৰে ন, খাদ্যখিনি আমাৰ শৰীৰ অনিষ্ট কৰে। তেতিয়া ভাবিলোঁ, বিশেষকৈ মই ক'বলৈ গ'লে মই দুবিয়া পঞ্চায়তৰ কৃষি চকী হয় আৰু আমাক যেতিয়া প্ৰশিক্ষণ দিয়ে, নামটো মোৰ নাম মৰমী নগবৰা হয়, যেতিয়া আমাক প্ৰশিক্ষণ দিয়ে তেতিয়া মানে আমাক অৰ্গেনিকভাৱে কেনেকৈ সাৰ প্ৰয়োগ কৰি আমি খেতি কৰি গাঁৱৰ তথা নিজৰ লগতে অঞ্চলটোৰ মানুহখিনিক আমি সুখাদ্য ব্যৱহাৰ কৰিবলৈ। বিভিন্ন সময়ত দেখা যায় এনেদৰে মহিলাই কোৰ মাৰি থাকিবলৈ বিভিন্ন সময়ত হয়তো লজ্জাবোধো কৰে, কিন্তু আপুনি তাৰ বিপৰীত হাতত কোৰ লৈ নিজেই আপুনি আলু কোৰ মাৰি আছে। হয়, লজ্জাবোধ কৰে, কিন্তু মানে কি হয়, আমি যেতিয়া নিজক আগবঢ়াই নিবলৈ বা নিজৰ স্বাৱলম্বী কৰিবলৈ হ'লেতো লাজ কৰিলে নহ'ব, কাম কৰিবই লাগিব। কাম কৰিলেহে আমি আৰ্থিক দিশত উন্নতি হৈ যাব পাৰিম, কাৰণ আমি এইটো এক খেতিটো কৰিছোঁ, আমি স্বাৱলম্বী হ'ম বুলিয়ে কৰিছোঁ। ইয়াৰ পৰা যথেষ্ট উপাৰ্জনো হয় আপোনাৰ? হয় নিশ্চয়। এনেদৰে আৰু মহিলা আছে, তেওঁ কোৰমাৰাত ব্যস্ত হৈ আছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন, এই বয়সতো আপুনি হাতত কৰি লৈ কৃষি কাৰ্যত নামি পৰিছে? নামিছোঁ আৰু, খেতি নকৰিলে নহয় যে, সেইকাৰণে দুইজনী লাগিছোঁ। কি কি খেতি আছে আপোনালোকৰ ইয়াতে? ইয়াত কবি আছে, আলু আছে, বেঙেনা আছে, বিলাহী, আকৌ দাংবডি, সব আছে। নিশ্চয়কৈ এয়া সতীৰ্থই দেখাব বিশাল পৰিসৰ ভূমি, 5 বিঘাতকৈও তেওঁলোকে অধিক ভূমিত এনেদৰে তেওঁলোকে বিধে বিধে খেতি কৰিছে। আৰু বিশেষকৈ মহিলাই হাতত কোৰ লৈ যেতিয়া এনেদৰে কৃষি কাৰ্যত নামি পৰিছে, এয়া নিশ্চয় এক সুন্দৰ কৰ্ম সংস্কৃতিৰ নিদৰ্শন বুলি ক'ব লাগিব। কাৰণ বিভিন্ন সময়ত মহিলাসকল আজিৰ দিনত কোনো এনেই বহি নাথাকে, তেওঁলোকে নিজা নিজা প্ৰতিভাৰে জিলিকি উঠিবলৈ চেষ্টা কৰে, সকলো কামতে তেওঁলোকে অংশগ্ৰহণ কৰিবলৈ চেষ্টা কৰে। আৰু এই 2গৰাকী মহিলাই হাতত কোৰ লৈ এনেদৰে তেওঁলোক দিনৰ দিনটো কৃষি কাৰ্যত ব্যস্ত থকা পৰিলক্ষিত হৈছে।